নমস্কার নিউজৰ বাতৰিলৈ স্বাগতম জনাই ষ্টুডিঅ'ত মই উৎপল দাস চাওঁ হওক আজিৰ সংবাদ যোৰহাট জিলাৰ ক্ৰীড়া সন্থাৰ গৌৰৱময় শতবৰ্ষৰ উপলক্ষে পঞ্চাছগৰাকী বিশিষ্ট ক্ৰীড়াবিদক সম্বৰ্ধনা জ্ঞাপন জনোৱা হয় নিউজ নাৰাক ৰিপৰ্ট যোৰহাট জিলাৰ ক্ৰীড়া সন্থাৰ গৌৰৱময় শতবৰ্ষ উপলক্ষে পঞ্চাছগৰাকী বিশিষ্ট ক্ৰীড়াবিদক সম্বৰ্ধনা জ্ঞাপন উল্লেখযোগ্য যে যোৰহাট জিলা প্ৰতিভাৰ প্ৰেক্ষাগৃহত আজি যোৰহাট জিলা ক্ৰীড়া সন্থাৰ গৌৰৱময় শতবৰ্ষ উপলক্ষে একতাৰ অনুষ্ঠান অনুষ্ঠিত কৰে যোৰহাটৰ এখন আগশাৰীৰ শিক্ষানুষ্ঠানৰ ছাত্ৰ ছাত্ৰীসকলৰ এটা সমবেত সংগীত পৰিৱেশনেৰে অনুষ্ঠানটি শুভাৰম্ভ কৰা হয় আজিৰ এই অনুষ্ঠানটোত যোৰহাটৰ দুগৰাকী বিশিষ্ট প্ৰবীণ ক্ৰীড়া সংগঠক ক্ৰমে ডক্টৰ তপন দত্ত আৰু ননী দত্তলৈ ক্ৰীড়া হিতৈষী সন্মান প্ৰদান কৰাৰ লগতে শতবৰ্ষ গৰকা অনুষ্ঠানটোৱে পঞ্চাছগৰাকী বিশিষ্ট ক্ৰীড়াবিদক সম্বৰ্ধনা জ্ঞাপন কৰে বছৰ সম্পূৰ্ণ কৰিছে আৰু সেই শতবৰ্ষৰ লগত সংগতি ৰাখি আজি সদৌ অসম ক্ৰীড়া সাংবাদিক সন্থা আৰু যোৰহাট জিলা ক্ৰীড়া সন্থাই যুটীয়াভাৱে যোৰহাট জিলাখনৰ প্ৰায় পঞ্চাছগৰাকী আমাৰ ক্ৰীড়া সংগঠক ক্ৰীড়াবিদ আমাৰ খেলুৱৈ আমি আজি বিশেষভাৱে সম্বৰ্ধনা জনোৱাৰ ব্যৱস্থা কৰা হৈছিল আৰু প্ৰায় সত্তৰ বছৰ ওপৰৰ যিসকল আছিল তেওঁলোকক আজি সম্বৰ্ধনা জনোৱা হ'ল আৰু আজি খুব ভাল লাগিছে এইটো কাৰণেই যে আজি গোটেই জীৱনটো তেখেতসকলে ক্ৰীড়াৰ লগত জড়িত হৈ আছিল গোটেই জীৱনটো তেখেতসকলে খেলুৱৈ হিচাপে আছিল ক্ৰীড়া সংগঠক হিচাপে আছিল কোনোবা ৰেফি হিচাপে আছিল কোনোবা এথলেটিক্সত আছিল তেওঁলোকে আজি এটা স্বীকৃতি পাইছে অৰ্থাৎ গোটেই জীৱনটো ক্ৰীড়াৰ ক্ষেত্ৰখনত জড়িত হৈ থাকি আজি জিলা ক্ৰীড়া সন্থাই শতবৰ্ষ যিহেতু গৌৰৱিছে এটা স্বীকৃতি প্ৰদান কৰিছে আজি সদৌ অসম ক্ৰীড়া সাংবাদিক সন্থাৰ সুধমল্ল বৰুৱা ডাঙৰীয়া আহিছে তেওঁলোকে যুটীয়াভাৱে এই কাম এইখিনি আজি সন্মান প্ৰদৰ্শন কৰিছে আৰু এইটো হৈছে তেখেতসকলৰ এটা বিৰল সন্মান আৰু মোৰ দৃঢ় বিশ্বাস যে তেওঁলোকে আজি যি সন্মান পালে আমাৰ উঠি অহা নতুন প্ৰজন্মৰ খেলুৱৈসকলক তেওঁলোকে আশীৰ্বাদ কৰিব আৰু তেওঁলোকৰ সেই আশীৰ্বাদতেই আমি ক্ৰীড়া সন্থাই ভৱিষ্যতৰ দিনত আৰু নতুন নতুন খেলুৱৈ আমি সৃষ্টি কৰিবৰ কাৰণে সক্ষম হ'ম কাৰণ আমাৰ প্ৰতিভা আছে বহুত প্ৰতিগৰাকী খেলুৱৈ সেই প্ৰতিভাবিলাক বিকাশ কৰিবৰ কাৰণে সুবিধা প্ৰদান কৰা হৈছে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এতিয়া বিশেষভাৱে ক্ৰীড়া ক্ষেত্ৰখনত বিশেষ উদ্যোগ গ্ৰহণ কৰিছে আৰু অসমৰ পৰা যাতে আমি ক্ৰীড়াৰ ক্ষেত্ৰখনত আমাৰ ভাল ভাল খেলুৱৈ আমি সৃষ্টি কৰি আমি দেশক নেতৃত্ব দিয়াব পাৰোঁ তেনেধৰণৰ চিন্তাৰে কামবিলাক কৰি আছে আৰু শতবৰ্ষ গৰকাৰীয়ে যোৰহাট জিলাখনেও আমাৰ যোৰহাট জিলা ক্ৰীড়া সন্থায়ো তেনেধৰণৰ চিন্তাৰে এই জিলাৰ পৰা যাতে আমি আমাৰ ভাল খেলুৱৈ আমি সৃষ্টি কৰি উলিয়াই পঠিয়াব পাৰোঁ সেই চিন্তাৰে কাম কৰি আছোঁ উল্লেখযোগ্য যে 1922 চনতে প্ৰতিষ্ঠা হোৱা যোৰহাট জিলা ক্ৰীড়া সন্থাই 2022 বৰ্ষত শতবৰ্ষ গৰাকে যোৰহাট জিলা ক্ৰীড়া সন্থাৰ গৌৰৱোজ্জ্বল শতবৰ্ষ বৰ্ষজোৰা কাৰ্যসূচীয়ে যোৰহাট জিলা ক্ৰীড়া সন্থাৰ শতবৰ্ষ কাৰ্যসূচী বৰ্ষজোৰা কাৰ্যসূচীয়ে ৰূপায়ণ কৰি থকা হৈছে সেই কাৰ্যসূচীৰ অধীনত আজি পুৱাবেলা জিলা ক্ৰীড়া সন্থাৰ প্ৰাক্তন সভাপতি নবীন চন্দ্ৰ বৰুৱা সোঁৱৰণত অসম ক্ৰীড়া সাংবাদিক সন্থাৰ সহযোগত জিলা ক্ৰীড়া সন্থাৰ উদ্যোগত আন্তঃমহাবিদ্যালয় স্পৰ্টছ কুইজ কম্পিটিশ্যন সেই স্পৰ্টছ কুইজ কম্পিটিশ্যন শেষত তাৰ অন্তত আমি এটা সম্বৰ্ধনা অনুষ্ঠান কৰিছিলোঁ শতবৰ্ষৰ উদ্বোধনী অনুষ্ঠানত জিলাখনৰ 100গৰাকী প্ৰয়াত ক্ৰীড়াবিদক ক্ৰীড়া সংগঠকক আমি শ্ৰদ্ধাঞ্জলি নিবেদন কৰিছিলোঁ আজি আমি জিলাখনৰ বিগত দিনবিলাকত যোৰহাট জিলা ক্ৰীড়া সন্থাৰ বিষয়ববীয়া বা জিলাখনৰ প্ৰাক্তন ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় বা ৰাজ্যিক খেলুৱৈ যিসকল আছিলে সেইসকলৰ ভিতৰত 50জনক আমি ৰাজহুৱাভাৱে সম্বৰ্ধনা জনাইছোঁ সেইসকলৰ ত্যাগক আমি স্বীকৃতি প্ৰদান কৰিছোঁ আৰু দুজন অসমৰ ক্ৰীড়া জগতৰ মহিৰুহ ব্যক্তি অসম অলিম্পিক সন্থাৰ প্ৰাক্তন সাধাৰণ সম্পাদক তথা জিলা ক্ৰীড়া সন্থাৰ প্ৰাক্তন সভাপতি সাধাৰণ সম্পাদক ননী দত্ত ডাঙৰীয়া আৰু জিলা ক্ৰীড়া সন্থাৰ প্ৰাক্তন সভাপতি অসম টেবুল টেনিছ সন্থাৰ ভাৰতীয় টেবুল টেনিছ সন্থাৰ প্ৰাক্তন কোষাধ্যক্ষ অসমৰ ক্ৰীড়া জগতৰ মহিৰুহ ব্যক্তি ডক্টৰ তপন দত্ত ডাঙৰীয়া এই দুজন ব্যক্তিক আমি ক্ৰীড়া হিতৈষী সন্মান প্ৰদান কৰিছোঁ ইয়াৰ জৰিয়তে আমি সেইসকল ক্ৰীড়াবিদ ক্ৰীড়া সংগঠকৰ আশীৰ্বাদ বিচাৰিছোঁ আগন্তুক দিনবিলাকত যোৰহাটৰ ক্ৰীড়া জগতৰ যি গৌৰৱময় ইতিহাস সেই ইতিহাস গৌৰৱময় ইতিহাসৰ ধজ্জা আগন্তুক দিনবিলাকত তেখেতসকলৰ আশীৰ্বাদেৰে যদি আগবঢ়াই লৈ যাব পাৰোঁ সেই আশীৰ্বাদ কামনা কৰিছোঁ আৰু তেখেতসকলৰ ত্যাগক আমি স্মৰণ কৰিছোঁ আজিৰ এই অনুষ্ঠানটোত উপস্থিত থাকে জিলা ক্ৰীড়া সন্থাৰ সভাপতি শান্তনু পূজাৰী জিলা ক্ৰীড়া সন্থাৰ সম্পাদক জুল খাউণ্ড যোৰহাট জিলা উপায়ুক্ত অশোক কুমাৰ বৰ্মন ৰাজ্যসভাৰ সাংসদ কামাখ্যা প্ৰসাদ তাছা লোকসভাৰ সাংসদ তপন গগৈকে মুখ্য কৰি যোৰহাটৰ বহুকেইগৰাকী ক্ৰীড়া সংগঠক তথা সমাজকৰ্মী
যোৰহাট জিলা ক্ৰীড়া সন্থাৰ সহযোগত আমাৰ এশ যিটো মানে শতবাৰ্ষিকী মহোৎসৱ চলি আছে যোৱা জুলাই এক তাৰিখৰ পৰা চলিছে আমাৰ, তাৰে এটা স্পৰ্টছ কুইজৰ প্ৰগ্ৰেম আছিলে। যোৰহাট জিলা ক্ৰীড়া সন্থাই ক'লে যে আমাৰ লগত মিলি পেলাই একেলগে কৰক, কাৰণ আমিও এটা কৰাৰ কথা ভাবি আছিলোঁ আৰু উজনি অসমত যিহেতু স্পৰ্টছ কুইজ বস্তুটো একেবাৰে হোৱা নাই মানে, তেওঁলোকে ক'লে যে আপোনালোকে আমাক সহায় কৰিলে আমি পাতিব পাৰিম প্ৰথমবাৰৰ বাবে। তো আমি ক'লোঁ ঠিক আছে, কেতিয়াকৈ কৰিব পাৰি। আমি আচলতে আমি নৱেম্বৰ মাহতে কৰিব চেষ্টা কৰিছিলোঁ, কিন্তু নৱেম্বৰত অলপ কিছুমান তেওঁলোকৰ অসুবিধা হ'ল, মানে তেওঁলোকৰে এজন দুজনৰ মানে পাৰ্চনেল কিবা অসুবিধা হ'ল, তাৰ কাৰণে কৰিব পৰা নহ'ল। তাৰপিছত আজি এটা কিন্তু আমি ভাল দিনহে পালোঁ, মানে আজি ডালিমেৰ নাও 105 নং জন্মতিথি, সেই দিনটোত আমি পাতিবলৈ পাই অতি আমি আনন্দিত হৈছোঁ। আৰু আজি দিনটোত যিখন কুইজ হ'ল, কুইজখনো খুব উচ্চ মানদণ্ডৰ হ'ল, কটন ইউনিভাৰ্চিটি দলটো বিজয়ী হ'ল আৰু অসম ইঞ্জিনিয়াৰিং কলেজৰ দলটো ৰাণাৰ্ছ আপ হ'ল। আৰু মানে কুইজটোত ইমান ভাল মানে প্ৰতিযোগিতা হৈছিল, আপোনালোকে নিশ্চয় কৰিছে চাগে। তাৰপিছত মানে জে ডি এছে ক'লে যে আমি এটা মানে আমাৰ পুৰণি যিসকল মানে ক্ৰীড়া সংগঠক আছে তেওঁলোকক আমি মানে সম্বৰ্ধনা জনাব বিচাৰিছোঁ, আপোনালোকৰ কিবা আছিলে? আমি কৈছোঁ যে আমাৰ যিসকল আমি মানে আগৰ পৰা যিসকল মানে ক্ৰীড়া সাংবাদিক আছিলে তেওঁলোকক আমি আৰম্ভণিৰ পৰাই মানে সাংবাদিক মানে এই শতবাৰ্ষিকী উৎসৱত মানে আৰম্ভণিৰ পৰাই আমি হেৰি কৰি আহিছোঁ, মানে সন্মান জনাই আহিছোঁ। আমি ক'লোঁ যে ঠিক আছে, আমিও তেনেহ'লে একেলগে এইটো কাম কৰি দিওঁ, কাৰণ যোৰহাটত যথেষ্টখিনি মানে ক্ৰীড়া সাংবাদিক আছে, মানে আমাৰ তপন দত্ত ডাঙৰীয়াৰ পৰা ধৰি মানে বহুতখিনি আছে, মানে অৰুণ বৰুৱা ডাঙৰীয়াৰ পৰা ধৰি গোটেইখিনি আৰু মানে আছে। তো আমি গোটেইখিনিকে একেলগে বোলে কৰিবলৈ পালে ভালেই লাগিব, তেনেকৈ মানে কথা পাতোঁতে পাতোঁতে মানে এইটো ভাল অনুষ্ঠান এটা হ'ল আৰু আমি খুব আনন্দিত যে যোৰহাট জিলা ক্ৰীড়া সন্থাই আমাৰ লগত সহযোগ কৰিলে। অনুপম বৰাৰ এক বিশেষ প্ৰতিবেদন, নিউজ নাও 24/7।